নমস্কাৰ, মই আচাৰ্য বিনয় কাশ্যপ। আজি আমি জানিম যে সূৰ্য দেৱতা ট্ৰেনজিটৰ সময়ত যেতিয়া নৱম ঘৰৰ মাজেদি পাৰ কৰিব কেনেকুৱা ধৰণৰ জাতক বা জাতিকাই ফল পাব। ঠিক আছে, তো আমাৰ টপিকটো ৰবি দেৱতাৰ ওপৰত আছিল যে ট্ৰেনজিটত ৰবি দেৱতাই গোটেই এটা ভাৱত কেনেকুৱা ধৰণৰ প্ৰভাৱ বিস্তাৰ কৰিব তাৰ ওপৰত আমি আলোচনা কৰি আছো। আজি আমি নৱম ভাৱৰ বিষয়ে আলোচনা কৰিম। আমাৰ টপিকটো হ'ল Sun transit from the Lagna. ঠিক আছে, আজি Sun in 9th house. Sun in 9th house. নৱম ঘৰত যদি গোচৰ কৰি থাকিব কেনেকুৱা ধৰণৰ পৰিণাম জাতক বা জাতিকাই পাব। তাৰ আগতে আমি জানি লওঁ যে সূৰ্য দেৱতা কুণ্ডলী এখনৰ কাৰণে কেতিয়া কেতিয়া ভাল ৰিজাল্ট দিব। যদি 1, 5, 9, 4, 10 ভাৱৰ অধিপতি হয়, কেন্দ্ৰ ত্ৰিকোণত পৰে, তেনেহলে সূৰ্য দেৱতাৰ ভাল ৰিজাল্ট দিয়া সম্ভাৱনা ইয়াত থাকে। আৰু লগতে যদি উচ্চ হয়, exalted হয় আৰু conjunct with good planet, ঠিক আছে। আৰু অশুভ ৰিজাল্ট, অশুভ কেতিয়া হয়? যেতিয়া 6, 8, 12 দুস্থানৰ অধিপতি হয় বা ডেবিলেটেড নিচ হয়, লেটেড হয় বা কনজাক্ট উইথ ইভিল প্লেনেট, যদি হয় তেনেহলে ৰবি দেৱতা ইয়াতে নিগেটিভ ৰিজাল্ট দিয়ে। আৰু দুটা ঘৰ আছে যেনে 3rd হাউস আৰু 11th হাউস। এইকেইটা যেহেতু উপচয় ভাৱ হয়, ইয়াত যিকোনো গ্ৰহৰ কাৰকত্বৰ ওপৰত নিৰ্ভৰ কৰিব। যদি ভাল হয় বহুত বেছি ভাল ৰিজাল্ট কৰি দিব, যদি বেয়া হয় বহুত বেছি ৰিজাল্ট কৰি দিয়ে। কাৰণ কিয় 3 নম্বৰ আৰু 11 নম্বৰ মেইনলি 3rd আৰু 11 বৃদ্ধি কৰে। ঠিক আছে, ইয়াত খুব বৃদ্ধি কৰি দিব 3 নম্বৰ আৰু 7 নম্বৰত, 3 নম্বৰ আৰু 11 নম্বৰে। যিকোনো ভাল হলে ভাল বেয়া বৃদ্ধি কৰিব, বেয়া হলে বেয়া বৃদ্ধি কৰিব। এখন কুণ্ডলী মাধ্যমেৰে আমি বুজিম যে ৰবি দেৱতা যেতিয়া নৱম ভাৱত ভ্ৰমণ কৰি থাকিব লগ্নৰ পৰা কেনেকুৱা ধৰণৰ ৰিজাল্ট আমি পাব পাৰো। আমি মেষ লগ্নৰ উদাহৰণ লৈ আছো। লগ্ন যিকোনো হ'ব পাৰে, যিটোৱে লগ্ন হ'ব সেইটোকে প্ৰথম ভাৱ বুলি ধৰি ল'ব লাগে, তাৰ পৰা ভাৱবিলাক কাম কৰিব লাগে। তো লগ্নৰ পৰা Sun in 9th house, এইটো যিহেতু নৱম ভাৱবোৰ পৰে। যেতিয়া লগ্নৰ পৰা নৱম ঘৰত যেতিয়া ভ্ৰমণ কৰিব কি কৰিব? জাতক বা জাতিকে ফৰেন জাৰ্নি ৰিলেটেড ব্যৱসায় যদি কৰে তাত বহুত বেছি মুনাফা বা লাভ পাব পাৰে। জাতক বা জাতিকে খুব তেনেকুৱা বিজনেছত, ফৰেন ৰিলেটেড বিজনেছত বা ফৰেন জাৰ্নি ৰিলেটেড বিজনেছত জাতক বা জাতিকে যথেষ্টখিনি ভাল কাম কৰিব পাৰে। আৰু বিজনেছ বিলাক কি হয়, তেওঁৰ বিজনেছ খুব ধুনীয়াকে আগবাঢ়ে। বিজনেছত তেওঁৰ লাভ হয়, ফ্লৰিছ হয়, বিজনেছ বিলাক খুব ভাল হয়। তেনে জাতক বা জাতিকাৰ টকা পইচা হাতত থাকে, পৰ্যাপ্ত পৰিমাণৰ টকা পইচা হাতত থাকিব এই একমাহ যেতিয়া লগ্নৰ পৰা ৰবি দেৱতা নৱম ঘৰত ভ্ৰমণ কৰি থাকিব। ভাগ্য উদয় হয় তেনে জাতক বা জাতিকাৰ। আৰু লগতে সাকসেছৰ কাৰণে বৰ বেছি ষ্ট্ৰাগল কৰিব নালাগে, বহুত ইজিলি সাকসেছ পায় তেনে জাতক বা জাতিকাই। খুব কম সময়তে খুব উচ্চ আসন পোৱা দেখা পোৱা যায়, সাকসেছ পোৱা দেখা পোৱা যায় ৰবি দেৱতা যেতিয়া লগ্নৰ পৰা নৱম ঘৰত ভ্ৰমণ কৰি থাকিব। আৰু এইটো কেতিয়া হ'ব? যদি লগ্নখনৰ শুভ গ্ৰহ হয়, যেনে 1, 5, 9, 4, 10 ভাৱৰ অধিপতি হয় যদি নৱম ঘৰত ট্ৰেনজিট কৰে, বা উচ্চ হয় যদি শুভ গ্ৰহৰ লগত যুতি বান্ধি থাকে, আৰু তাৰ পিছত যদি শুভ প্ৰভাৱত নৱম ঘৰত যদি ভ্ৰমণ কৰিব, তেতিয়া এই আটাইবোৰ যিটো বেনিফিট আছে জাতক বা জাতিকাই পাব। আৰু কেতিয়া অসুবিধা পাব, ইনস্পেচিয়াছ কেতিয়া হ'ব? যদি 6, 8 ভাৱৰ অধিপতি হয়, যদি সূৰ্য দেৱতা নিচ হয়, পাপী গ্ৰহৰ লগত যুতি বান্ধি থাকি অশুভ প্ৰভাৱত যেতিয়া নৱম ঘৰৰ মাজেদি লগ্নৰ পৰা ট্ৰেনজিট কৰিব, তেনে জাতক বা জাতিকাৰ কি হয়? তেওঁৰ সদায় তেওঁৰ সন্তান বা ভায়েকৰ বেমাৰ আজাৰ ফ্ৰিকুৱেণ্টলি হোৱা দেখা পোৱা যায়। লগতে খৰচৰ মাত্ৰা লাগাতকে বেছি বাঢ়ি যায়। ঠিক আছে, পাপ প্ৰভাৱত থাকিলে
আৰু মানসিক চিন্তা দুশ্চিন্তা যাক কোৱা হয় দুশ্চিন্তা বৃদ্ধি হয় যদি পাপ প্ৰভাৱত ৬-৮ ভাৱৰ অধিপতি হয় নিচ হয় বা ইভিল প্লেনেটৰ লগত যদি জুতি বান্ধি থাকে আৰু পাপ প্ৰভাৱত ৯ ভাৱত নৱম ঘৰত ভ্ৰমণ কৰি থাকিলে জাতক বা জাতিকাই তাৰ পৰা নিগেটিভ প্ৰভাৱবিলাক পায় তো ইজিলি আমি এনেকে বহুত ইজিলি সূৰ্য দেৱতাৰ কাৰকত্বৰ ওপৰত ভ্ৰমণসূচী যিটো একমাহ আমি খুব ভালকে উলিয়াব পাৰো আমি জানো যে ৰবি দেৱতাই কি কৰে সান পাৰ সাইন কিমান থাকে 30 ডিগ্ৰী থাকে 30 ডেজ থাকে 30 দিন যেহেতু সান এটা ৰাখি থাকিব এই 30 দিন জাতকে ভাল হলে ভাল প্ৰভাৱ পাব বেয়া হলে নিগেটিভ এফেক্ট বিলাক হোৱা দেখা পোৱা যায় আপোনালোকৰ কুণ্ডলীত লগাই চাওক যে লগ্নৰ মিত্ৰ গ্ৰহ বা লগ্নৰ ভাল গ্ৰহ হয় যদি শুভ প্ৰভাৱত ভ্ৰমণ কৰি থাকে নৱম ঘৰটো যিহেতু ত্ৰিকোণৰ ভাৱ হয় অত্যন্ত শুভ ভাৱ হয় তাত ৰবি দেৱতাই কেনেকুৱা ৰিজাল্ট কৰি আছে তেওঁ অশুভ প্ৰভাৱত আছে নে শুভ প্ৰভাৱত আছে তেনেকে যদি আমি চাওঁ তেনেহলে তাৰ পৰা ইজিলি ৰবি দেৱতাৰ বিষয়ে এই মাহটো কেনেকুৱা যাব আমি ভালকে উলিয়াই ল'ব পাৰিম একদম সৰু ভিডিঅ' হয় আশা কৰো এই ভিডিঅ'টো অলপ হলেও অকণ ইনফৰ্মেটিভ হ'ব জ্যোতিষ শাস্ত্ৰ জানাত আপোনালোকক অলপ হলেও সহায় কৰিব আৰু যদি মোৰ ভিডিঅ' চাই ভাল লাগে তেনেহলে ইয়াক লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি পাৰে ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ